আজি এটা বেলেগ কন্টেন্ট লৈ পেলাই আপোনালোকৰ মাজলৈ আহিছো আৰু মোৰ লগত আছে ISRO অর্থাৎ ইন্ডিয়ান স্পেস রিসার্চ অর্গানাইজেশনের সাইন্টিস্ট অলোকেশ কলিতা আর অভিষেক গগৈ আর খুব ধুনিয়া মানে থিম লৈ পেলাই আর প্রজেক্ট লৈ পেলাই আগবাহিছে আর সেটকে আপনারও দেখাব কারণে এই ভিডিও মই প্রস্তুত করেছো আর যেটা গোটে কনসেপ্ট সেই বিষয়ে কব আর ফার্স্ট তুমি যেহেতু ISRO সাইন্টিস্ট হয়ে আছা আর প্লেনিং তো কেন কৈছা যে যে তুমি থিম লৈছা থিমটির বিষয়ে ফার্স্ট কৈছো কি কনসেপ্ট হয় কনসেপ্টটো এটাই হৈছে যে ন্যাশনেল লেভেলত আমার আসামিজ স্টুডেন্টৰ পার্টিসিপেশনটো বহুত কম আপোনালোকে দেখিছে থাকে যোন নেশ্যনেল লেভেল এক্সাম হয় বা যিয়ে ক্ষেত্ৰত হয় আসামিজ স্টুডেণ্টৰ পাৰ্টিচিপেশ্যন বহুত কম হয় কেলে হয় যদি মই বস্তুটো ভালকে শুনি মেলি চাওঁ দা ফাউণ্ডেশ্যন ব্লকটোৱে বা বিল্ডিং ব্লকটোৱে মানে বেয়া বা ৰাইট গাইডেন্স ৰাইট টাইমত যদি নাপায় ন ষ্টুডেণ্টলৈকে মানে নেশ্যনেল লেভেলত ইমানটো শ্বাইন কৰিব নোৱাৰে বাকী ষ্টুডেণ্ট নিচিনাকে তো মই যেতিয়া মই ইলেভেন টুৱেলভত আছিলোঁ মই গাইডেন্সৰ কাৰণে বহুত ষ্ট্ৰাগল কৰিছিলোঁ তথাপিও কিন্তু এইফালৰ পৰা এইফালৰ পৰা ইনফৰ্মেশ্যন লৈ লৈ কষ্ট কৰি মই যিটো এটা কুৱেশ্যন আছিলোঁ মই পালোগৈ কিন্তু আজি মই আজি যুগত দেখা পাইছোঁ ষ্টুডেণ্টে ইণ্টাৰনেট থকা পাছতো ষ্ট্ৰাগল কৰি আছে ৰাইট চ'ৰ্চৰ কাৰণে ৰাইট ৰিচৰ্চৰ কাৰণে কাৰণ আপুনিও জানে যে ইণ্টাৰনেটটো হ'লেই নহ'ব ন কাৰণ প্ৰেক্টিকেল নলেজ ইজ ডিফাৰেণ্ট যোনে এনেকুৱা ফিল্ডত কাম কৰিছে সেইটো সি যদি নলেজ দিয়ে ইণ্টাৰনেটৰ পৰা পঢ়ি যোনটো নলেজ পোৱা যায় কমপ্লিটলি ডিফাৰেণ্ট চ' মোৰ এইমটো হৈছে যে ষ্টুডেণ্টটোক ইলেভেনৰ পৰা ৰাইট গাইডেঞ্চ দি যদি তাৰ এক্স ফিল্ডত যাবলৈ মন আছে বা ৱাই ফিল্ডত যাবলৈ মন আছে আই উইল হেল্প হিম আউট লাইক মোক চিনাকি কোনোবা আছে নেক্সট ফিল্ডত থকা বা মোৰ নেটৱৰ্কত কোনোবা আছে মোৰ নেটৱৰ্কটো যেনেহ'লে বহুত ডাঙৰ কাৰণ বহুত জেগাত পঢ়িছোঁ মই বহুত জেগাত আছে তো মই বিচাৰোঁ যে মোৰ জেগাৰ মানুহখিনি নেশ্যনেল লেভেলত শ্বাইন কৰক ডেভেলপ হওক কাৰণ এটা কথা ভাবক যে ভাল ভাল মানুহখিনি চব দেশ এৰি গুচি যায় জেগা এৰি গুচি যায় আজি মই এৰি যাব বিচৰা নাই মোৰ নিজৰ জেগাটো ভাল কৰিব বিচাৰিছোঁ এইটো কিবা ভুল হেৰি আছে নহয় কিবা হেৰি আছে আপুনি ভাবে নেকি প্ৰব্লেম আছে নেকি প্ৰব্লেম নাই কিন্তু এনেকুৱা ধৰণৰ দুটা কুৱেশ্যন আহি পৰে যেতিয়া এজন ষ্টুডেণ্ট ভাল পঢ়ি পেলাই বাহিৰলৈ গুচি যায় তেতিয়া ক'ব যে ইয়াৰ মানে নিজৰ ঠাইটো ডেভেলপ নকৰি এৰি গুচি গ'ল আৰু যদি তুমি ঘূৰি আহিছা তোমাক ক'ব ই একো কৰিব নাপালে ঘূৰি আহিলে তোমাৰ ক্ষেত্ৰত বেলেগ বাবা তুমি যিহেতু চাকৰি কৰি আছা অলৰেডি ISRO-ত আৰু মই এটা টু ইয়াৰ্ছ ষ্টাডি লিভত আছো মই স্পেচিয়েলাইজেশ্যন কৰি আছো কিন্তু জেনেৰেলি মই US ইউনিভাৰ্চিটিৰ পৰা কৰি আছো কাৰণে মোৰ ৰাতি টাইমতে ক্লাছ হয় মোৰ মৰ্নিং টাইমটো ফ্ৰী থাকে চ' মই সেইটো ভাল কামৰ কাৰণে ইউটিলাইজ কৰিব বিচাৰিছোঁ কাৰণ মোৰ টিচিঙত এটা পেচন আছে টিচিঙত মই ভাবোঁ যে লাইক ষ্টুডেণ্টখিনিক মই এটা গাইডেঞ্চ দিব পাৰোঁ মানে মোৰ এটা ইনাৰ ফিলিঙে কয় যে আই কেন গিভ দেম দ্য কাৰেক্ট গাইডেঞ্চ চ' মই ভাবিছোঁ কি এটা ইনিচিয়েটিভ লওঁ অকণমান চেঞ্জ কৰোঁ অলপ বেলেগকৈ অলপ সুকীয়াকৈ বস্তুটো আগবঢ়াই লৈ যাওঁ সেইকাৰণে মোক সহায় কৰিবলৈ মোৰ তেওঁ বন্ধু অভিষেক গগৈ তেওঁ মানে মোৰ নিচিনা ছেম মেণ্টেলিটি শ্বেয়াৰ কৰে চ' সেইকাৰণে আমি দুটা আগবাঢ়ি এটা এনেকুৱা এটা পদক্ষেপ ল'বলৈ ভাবিছোঁ নেক্সট আৰু এটা কুৱেশ্যন কৰিছোঁ আচলতে আইডিয়াটো বহুত পুৰণাই হাই ছেকেণ্ডেৰী পাছ কৰাৰ পিছত মই ডিগ্ৰী কৰিবলৈ জেবি গ'লো তো ই হেৰি কৰিবলৈ তোমাৰ ডুৱেল ডিগ্ৰী কৰিবলৈ ISTE কেৰেলা গুচি গ'লো মই ইয়াতে কিন্তু ই যেতিয়া জব পাই গ'ল তেতিয়া ই জব পোৱাৰ দিনাখনেই মোলৈ ফোন কৰিছে যে মই প্লেচ হৈ গ'লো কিন্তু আমাৰ প্লেনটো আমি এক্সিকিউট কৰিব লাগিব ই কৈছিলে যে প্লেনটো আছিলে আমি কি ৰাইট প্লেটফৰ্ম এটা দিওঁ ষ্টুডেণ্টখিনিৰ কাৰণে যোনখিনি ছায়েন্স বেকগ্ৰাউণ্ড ষ্টুডেণ্ট বেছিকেলি মই কথা এটা কৈছো যে মোৰ মানে ছচাইটিত এটা ইম্পেক্ট ৰাখিবলৈ মন মই ভাবিছিলো যে ছাইণ্টিষ্ট বনি মই পাৰিম চাগে আৰু ৰিয়েলিটিটো বহুত বেলেগ মানে মই গৈ পাই দেখিলো যে মই যিমানটো লেভেললৈকে ইম্পেক্ট কৰিব বিচাৰিছো ন সেইটো ৱেট মানে ইট ইজ নট পচিবল কোনোবা যদি মোক যদি এনেকে ক'লেহেঁতেন ইছৰ ছাইন্স থকা তেতিয়া চাগে মই চাকি কিবা নগ'লোহেঁতেন তাত মই নিজে ঠেকি শিকিছো মানে লেখি শিকে ঠেকি শিকে দেখি শিকে মই ঠেকি শিকিছো মই বিচাৰোঁ যে মোৰখিনি মোৰ ষ্টুডেণ্টছখিনিয়ে যাতে ৰিয়েলিটিটো গম পাওঁ হা এটা ভুৱা পৃথিৱীত নাথাকো সেইকাৰণে মই ভাবিছো যে মই এতিয়া ভাবিলো যে লাইক যিমান পাৰো ন গোটেই পৃথিৱীখন এটা ভৰিৰ ওচৰত আনি দিব পাৰোঁ সেইটো মোৰ এইম মানে কাৰণ অসমীয়া ষ্টুডেণ্ট পিছত থাকিব কোনো পধ্যে নালাগে এতিয়া আমাৰ মেইন প্লেনটো হ'ল আচলতে আমি ফিজিক্স কেমেষ্ট্ৰি মেথছটো গোটেই বেচিক্সটো একদম ষ্ট্ৰংলি বিল্ড কৰাই দিম ষ্টাৰ্ট কৰিব লাগিব আৰু প্ৰত্যেকটো ছাবজেক্টৰে মানে ফিল্ডটো দেখাম চিন্স আমাৰ ফৰ্টে সেইকেইটাই হয় আমি যিটো ছাবজেক্টত হাত দিব নোৱাৰোঁ হয়নে আমি যোনটো আমাৰ ফৰ্টে হয় ইয়াৰ কেমেষ্ট্ৰি ফৰ্টে হওক মেথছ আৰু ফিজিক্সটো মোৰ মানে ষ্ট্ৰং ছাবজেক্ট তো উই হেভ টু ষ্টাৰ্ট ফ্ৰম সামথিং প্ৰথমটো ইটাটো লগাবই লাগিব ন তো মই ভাবিলো চাগে এইটোৱে আৰম্ভ কৰোঁ যে পঢ়াবলৈ আৰম্ভ কৰোঁ তাৰপিছত যেতিয়া বস্তুটো গ্ৰ' হ'ব তেতিয়া মই এলুমনি নেটৱৰ্ক বনাম এটা ৱেবছাইট বনাম য'ত মোৰ ষ্টুডেণ্টখিনি ৰেজিষ্টাৰ হ'ব তেতিয়া ষ্টুডেণ্টখিনি মানে এজ বাই বাই গৈ থাকিব ছাকচেছ বাই বাই গৈ থাকিব তাহাঁতি বোলে ইনক্লুড কৰিলে নিজৰ এচিভমেণ্টখিনি আজি বোলে মই এইটো পালো সেইটো পালো তো কাইলৈ পঢ়ে নতুন ষ্টুডেণ্ট এটা টাইপ কৰিব যে ছাউণ্ড ইঞ্জিনিয়াৰ এষ্ট্ৰ ফিজিক্স
আনিব লাগিব বস্তুখিনি ন আজি মই বহুতে ক্ৰিটিচাইজ কৰে যে তই ইমানখিনি কৰি পেলাই এইবোৰ কিয় কৈছো দিছ ইজ মাই ড্ৰিম মোৰ সপোন মই বুজিম মোৰ সপোন ছাইডে ইম্পেক্ট ৰখা মই সেইকাৰণে কৈছো যে মই ইলেভেন টুৱেলভ আৰম্ভ কৰিম যে পাৰ ছাবজেক্ট পঢ়াম ফিজিক্স মেথ ফাণ্ডামেণ্টেলি মানে যোনখিনি বস্তু মানে ঠিক আছে মানি লওক কাবা বোলে পি চি মানে ইণ্টাৰেষ্ট নাই যদি সি ছায়েন্সো লৈছে ঠিক আছে সি যিমানখিনি পঢ়িব লাগে পঢ়িলে সেইটো পঢ়িবই লাগিব পঢ়িলে বাকী যা যদি মন আছে আই উইল হেল্প হিম ইন দেট ৱে এটো মোৰ দায়িত্ব সি ষ্টুডেণ্ট মোৰ দায়িত্ব সি ভাল নহ'লে কি মোৰ দায়িত্ব মানে আলটিমেটলি আমাৰ স্কোপ বহুত আছে কিন্তু আমি নজনা কাৰণে চাওকচোন কিমান ভাল ভাল টেলেণ্ট এই চৰকাৰী চাকৰি 500 বছৰ নষ্ট কৰিব আজি যদি সি বহুত চেঞ্জ কৰিব পাৰিলেহেঁতেন আই ডোন্ট আণ্ডাৰষ্টেণ্ড কি এই বস্তুটো মানে এই বস্তুটো কালচাৰটো আমাৰ সোমালে কেনেকে আজি যদি মই এটা বহুত ভাল চাকৰি চাকৰি কওঁ ষ্টিল আই ডিজায়াৰ ফৰ মোৰ আই ৱান্ট টু ক্লিয়াৰ এন ইম্পেক্ট বুজিছা তো মই ভাবিছো যে ষ্টুডেণ্টৰ মেণ্টেলিটিবোৰ চেঞ্জ হওক ৰাইট দুনিয়াখন দেখক তো মেট্ৰিকটো ভাল পাই যায় কিন্তু মেট্ৰিকৰ যোনখন চিলেবাছ আৰু হাই ছেকেণ্ডেৰী কিন্তু ফাৰ্ষ্ট ইয়াৰটো ষ্টুডেণ্টে সেইটো কথা বুজিবলৈ থাকিয়ে যায় থাকিয়ে যায় ছেকেণ্ড ইয়াৰত বুজে মানে পৰীক্ষাই পাহি আৰু চবৰে এটা মেণ্টেলিটি কি হাই ছেকেণ্ডেৰীত আমি মাৰ্কছ এটা ভাল পাব লাগে বাকী যি শিকো নিশিকো সেইটো কথা নাই আৰু এতিয়া যিটো মানে দেখি আছো মানে আমাৰ দিনতো হৈ আছে যেতিয়া মই পঢ়িছিলো তুমি পঢ়িছিলা হয় মইতো প্ৰথমতে গমেই নাপাইছিলো মানে বেলেগ কিবা আছে বুলি ইয়াৰ লগত থাকি থাকি ই কলে ভালেমান কথা যে এনেকুৱা এনেকুৱা কিছুমান ফিল্ড আছে এপ্লাই কৰিব পাৰি মানে তো তেতিয়াহে মানে কথাটো বুজি পাইছো তেতিয়া নিজে ৰিচাৰ্চ কৰি বহুত গম পালো যে কেমেষ্ট্ৰিৰ অকল এইবোৰে নাই বা ফিজিক্সত অকল এইকেইটা বস্তুৱে নাই আৰু বেলেগ বস্তু আছে মানে বুজিয়ে নাপায় মোৰ লাইফৰ এটাই এইম থাকে যে সদায় নিজকে মানে ইউনিক কৰি ৰাখিব লাগে কাৰণ ভিৰৰ মাজত সোমাই ফচাতকে লেছ যোৱা মানে সেই বস্তুটো চেঞ্জ কৰিবলৈ হ'লে ইলেভেনৰ পৰা আৰম্ভ কৰিব লাগিব চব বস্তু লাইফত ন একে এভৰিথিং লৈ যাব লাগিব অকলে পঢ়াই ন এভৰিথিং মেনেজ কৰিব পাৰিব লাগিব সেই ইলেভেনৰ পৰাই ইলেভেনটো পৰা শিকিব লাগিব ফাণ্ডামেণ্টেল দিনলৈকে পঢ়ক এনজয় কৰক লাইফটো ইলেভেনৰ পৰা দেট ইজ দ্য কাৰেক্ট টাইম টু বিল্ড কাৰণ নপঢ়িলে মোৰ লগৰ এনেকুৱা আছে নপঢ়াকে এক্সামত ফালি থৈ আহে পঢ়াকেইটাও নহয় কোৱালিটিটো মেইন যেতিয়ালৈকে কোৱালিটি ট্ৰাই কৰি নাথাকো তেতিয়ালৈকে আমাৰ নহ'ব ডেভেলপে নহ'ব চ' মই নাচাল এতিয়া বুজাব বিচাৰিছো যে মই ইলেভেন টুৱেলভ আমাৰ পঢ়াম মেথছ ফিজিক্স মই পঢ়ালো কেমেষ্ট্ৰি পঢ়ালে চ' লাইক ষ্টুডেণ্টে লাইক মই ষ্টুডেণ্টৰ পাৰ্টিচিপেশ্যন বিচাৰিছো কাৰণ আছে নামো কৰিছো লাইক আৰু আমি ইমানখিনি ষ্টুডেণ্টলৈও আৰম্ভ কৰিব নোৱাৰোঁ কাৰণ আমি ফাৰ্ষ্ট লিমিটেড ছিট আছে ত' সেইকাৰণে যিমান সোনকালে যিমান ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে কৰক ত' আমি প্ৰমিছ কৰিছোঁ আমি দুটাই লাইক উইল গিভ আৱাৰ বেষ্ট হা আমিতো মই মনত ভৰাই দিব নোৱাৰোঁ আমি ৰাস্তা দেখাব পাৰিম বাট এভৰিথিং ইজ ইয়ৰ জাৰ্ণি ইউ হেভ টু এনজয় ইয়ৰ জাৰ্ণি মই মানে একচুৱেলি আমাৰ মানে আংগন বুলি যে কয় আংগন ঘৰ কা আংগন ছায়েন্স ইয়াৰ্ড ছায়েন্সৰ আংগন বুলি গতিকে ধুনীয়া কনচেপ্ট লৈছে গোটেইখিনি মই কলোৱে আপোনালোকক আৰু কোচিং যিটো চেণ্টাৰটোৰ ছায়েন্স ইয়াৰ্ড নাম দিছে আৰু লোকেশ্যন হৈছে তিতাবৰ আৰু মই তিতাবৰ আৰু মই ক'ব বিচাৰিছো মই এখন পষ্টাৰ বনাইছো
তাত কিউ আর কোড এটা আছে, কিউ আর কোডটো স্ক্যান কৰি লৈ লগে লগে অকণমান নিজৰ বিষয়ে ভিডিঅ' এটা আছে ইউটিউব দুই তিনি মিনিটৰ, তাৰ তলতে ৰেজিষ্ট্ৰেশ্যন লিংকটো পাব গুগল ফৰ্মৰ, তো তাতে আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰিব পাৰে যিমান সোনকালে পাৰে সিমানে ভাল। আৰু ডাইৰেক্ট যদি বিচাৰে সেইটো গুগল ফৰ্মৰ লিংকটো দিব, লিংকটো দিব গুগল ফৰ্মৰ ফলটো তাতে গৈ ৰেজিষ্ট্ৰেশ্যন কৰিব। আৰু যিসকলে বিশেষকে আৰু বৰ্তমানটো বহুত দূৰৰ ল'ৰা আৰু সেইবিলাক সুবিধা হ'ব, মই বিচাৰিছো যদি ভোট গোৱা ল'ৰা ছোৱালীখিনি মনো আছে ৰেজিষ্টাৰ কৰক, আমি মক মক ছেশ্যন এটা কণ্ডাক্ট কৰিম, তেতিয়া আমি অনলাইনো কৰিব পাৰোঁ যদি তেওঁলোকে বিচাৰে, যদি মই কোৱান্টিটিটো এডিকুৱেট এমাউণ্টত হয়। গতিকে ইমানখিনি আছে, তেওঁলোকৰ যিটো কনচেপ্টটো সকলোকে সকলোৱে মানে সহায় জনাওক সেইটো বিচাৰিছো আৰু আগবাঢ়ি আহক। আমাৰ ছাপৰ্ট লাগে, ছাপৰ্ট লাগে, কাৰণ ইজিলি কোনো ইয়াত ছাপৰ্ট নকৰে, আপোনাৰ ডাউনে কৰিব, আপোনাক কিবা ইনিচিয়েটিভ লৈ লাগে, সেই স্বভাৱটো আছে, সব আছে, কানিবা স্বভাৱ আছে। আৰু কাৰণ এইটো এইটো ফিল্ডত মানে বিশেষকে মানে কি হবে ন, যে কোচিং ফিল্ডত আহে বোলে আমি লুজাৰ বুলি ভাবো, লুজাৰ বুলি একো নাপালে, চাকৰি তাকৰি নাপালে, আৰু এটা এটা কথা কনচেপ্ট কৰিছে, শিক্ষক এজন যদি ভাল মানুহ হয়, ভাল মানুহজনে পঢ়াবলৈ আহিলে কি লোকচান আছে, কিবা লোকচান আছে, আৰু টিচিং মনোবৃত্তি হ'ব পাৰে। মোৰ ছিনিয়ৰ ইছৰো কলিগ বহুত এই ভাল ভাল নিজৰ জেগাত গৈছে চেঞ্জ কৰিবলৈ, কিছুমান ৰাজস্থানৰ নিজৰ লোকেল এৰিয়াত গৈছে, কিছুমান কেৰেলাৰ লোকেল এৰিয়াত গৈছে পঢ়াবলৈ, এই দিছে, আৰু তেহেঁতৰ পেচেণ্টটো আছে টিচিং। আৰু তুমি যিহেতু ক'লা যে দুবছৰৰ কাৰণে ষ্টাডিজ লৈছা, আৰু তাৰপিছত প্লেনিংটো কেনেকৈ কৰিম, তাৰপিছত প্লেনিংটো যদি মই দেখোঁ যে মোৰ হেৰিটো ফ্ৰুট আনিছে, দেন আই উইল নট ৱেইট এ ছেকেণ্ড টু লিভ দ্য জব, দেন মোৰ ফুল টাইম ইয়াতে হ'ব, ফুল টাইম এইটো ইনভেষ্ট কৰিম টাইমটো চেঞ্জ কৰিবৰ কাৰণে। বিকজ মই মেইন কথা কৈছোঁ, আকৌ কৈছোঁ, মই ইছৰো জইন কৰি ছ'চাইটিত এটা ইম্পেক্ট ৰাখিবৰ কাৰণে, আৰু মোৰ ডিষ্ট্ৰিক্ট মানে লং টাৰ্মত দিছ ইজ দ্য অনলি ৱে দেট বাই হুইচ আই কেন ক্ৰিয়েট এ লং টাৰ্ম ইম্পেক্ট, লং টাৰ্ম ইম্পেক্ট ৰাখিব পাৰোঁ, মই কমপ্লিটলি এৰি দিম, আই উইল কমপ্লিটলি ইনভলভ ইন দিছ থিং। অৰ মই জব এৰিবলৈ ভয় নকৰোঁ, বিকজ মই নিজকে কোনো বাহাদুৰী মৰা নাই, যদি স্কিলছ আছে ন, ইউ কেন গেট 100 জব, কোনো হেৰি মই ভয় কৰা নাই। চ' ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত। যদিহে আপোনালোকে এই ব্যক্তিগত পাঠ্যক্ৰমত জইন হ'বলৈ বিচাৰিছে, এই কিউ আৰটো স্কেন কৰিলে সম্পূৰ্ণ তথ্য পাই যাব, আৰু তেওঁলোকৰ কণ্টেক্ট নাম্বাৰ আৰু লোকেশ্যন দি থোৱা আছে কমেণ্ট বক্সৰ লগত ডেছক্ৰিপশ্যনত। যিসকলে অফলাইন কণ্টেক্ট কৰিবলৈ বিচাৰে সেই ফোন নাম্বাৰত ফোন কৰিলে সম্পূৰ্ণ চলিউশ্যন পাই যাব। ইমানখিনি আছিলে আজিৰ ভিডিঅ'ত, যদি ভাল পালে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰি দিব। জয় অসম।